Sejak awal sana sih. Baik mohon. Mohon, aku ujar lu ya, aku ujar. Jauh lu menurut panik. Aku ujar lu ya. Tadi. যা কেদিনমান কারণে গলপেটা সত্রর সমূহ ভকতর পরা এই নেড়া নেপেড়া বরষুণ উলিয়ার কারণে আমার যেটা মঠর চোতালত পানি সুমাইছে, পানি সুমার কারণে সমূহ লগত লগ হয়ে আজি নীতি নিয়ম করে গায়ন বায়ন সহিতে নীতি নিয়ম করে মঠর ভিতরে যেখানে আমার সেবার বস্তু আছিল সেই সেবার বস্তুখিনি উলিয়াই আনি আমি সত্রর ভিতরে গুরু আসনের সম্মুখত থা হয়েছে। কিন্তু ইটো কথা ঠিক যে বরপেটা সত্রত এনেকা পানি আমি সরুপরা দেখা নাছিল, 2004 যদিও পানি হয়েছিল এনেকা ধরনের পানি হওয়া নাছিল, ইদাবার বেশি পানি হয়েছে। সেখানে দর্শনার্থীর কারণে আমি সাধ্যে অল্প হেৰি কৰিছো, অহা যোগাৰ বন্ধ কৰিছো। এইখিনি নিত্য নৈমিত্তিক কাম প্ৰসংগখিনি চলি থাকিব, এইটো চলি থাকিব। ভকতখিনি আজিও আহিছিল, আজি এটা আমাৰ ভাটৌকুচি আঁতৰ তিথিও গেল, এই তিথিটো কিবা কিনি কৰিছে আজি, গতিকে কেশৱ চৰণ আঁতৰ তিথি গেল। এই তিথিৰ পৰ্বত আজি বহুত ভকত হৈছিল, সেই ভকতখিনি কিবা ৰাখি তেখেতসকলক লৈ আমি আমাৰ সত্ৰৰ যিখিনি আমাৰ ঘাউদেৰী কেউলীয়া ভকত আছে তেখেতসকলে আমাৰ সত্ৰৰ ভিতৰ মানে মঠৰ চত্ৰৰ যিখিনি ভিতৰত সেৱাৰ বস্তু আছে সেৱাৰ বস্তুখিনি গোটেইখিনি উলিয়াই আনি গুৰুৱাখনৰ সন্মুখত থোৱা হৈছে। কীৰ্তনঘৰৰ গোটেই চৌহদটো পানী, কিন্তু কীৰ্তনঘৰ ভিতৰত নহয়, মূল স্থানত নহয়, কিন্তু গোটেইখিনি বস্তুত পানীয়ে পানী হৈছে। টুপুৰ চোতালে সৈতে গোটেইখিনি পানী হৈছে, বাসগৃহখিনি পানী হৈছে, যদি ওচৰত পানী হৈছে কিন্তু তেওঁ ভিতৰত পানীটো সোমোৱা নাই, নুসুমালেও কিন্তু এখেতসকলে অহা যোৱাত অলপ অসুবিধা হৈ আছে। মেৰানেপাৰ বৰষুণৰ ফলত বৰপেটা চৌহদৰ পানী, কীৰ্তনঘৰ পানী সোমাবলৈ অলপ বাকী, আৰু মঠত পানীখিনি সোমোৱাৰ কাৰণে গায়ন বায়ন ভকতৰ সহায়ৰ মঠৰ বস্তুখিনি নিৰাকৰণ কৰি কীৰ্তনৰ ভিতৰত থোৱা হৈছে। এতিয়া বৰ্তমান মঠৰ ভিতৰত আঁঠুৱনীয়া পানী হৈছে, আৰু বাকী বা পানী কিমান বাঢ়ি আছে কিমান সোমাই আছে সেইটো আৰু ক'ব নোৱাৰোঁ। নিত্য নৈমিত প্ৰসংগটো ভকতে যেন তেনে চলাই আছে আৰু পানীত পৰি আহি, নচলালেতো নহ'ব, বন্ধ কৰিব নোৱাৰে, সেইকাৰণে আৰু আহি পানীত পৰিয়েই চলাই আছে। দৰ্শনাৰ্থীটো আৰু সেৱা কৰিবলৈ আহিবই পৰা নাই, দালানতে সেৱা কৰি গুচি গৈছে, ভিতৰলৈ পানীত আহিবলৈ টানেই পাইছে, অসুবিধা পাইছে,
পানী অলপ বেছি বেছি বাঢ়ি গৈছে, কাৰণে দালানৰ পৰা সেয়া কৰি গুচি গৈছে। প্ৰৱেশটো বন্ধ কৰা নাই, কিন্তু তেওঁলোকে নিজে আহিবলৈ সংকোচ কৰিছে আৰু পানীৰ কাৰণে, সেইকাৰণে পানীটো বেছি হৈছে, কেনেকৈ নামি আহিব, সেইকাৰণে দালানৰ পৰা সেয়া কৰি গুচি গৈছে আৰু। মহাপুৰুষৰ সম্পদখিনি মঠৰ ভিতৰত যিখিনি আছে সেইখিনি আমাৰ কীৰ্তনঘৰৰ ভিতৰলৈ নি পেলাই সংগ্ৰহ কৰি থৈ দিয়া হৈছে। গায়ন বায়ন আৰু ভকতৰ সহায় আনি কীৰ্তনঘৰত সংগ্ৰহ কৰি থোৱা হৈছে। বাবা বাবা